এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰৰ কাৰ্য বিৱৰণীৰ বিষয়ে। যদি আপুনি প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত পৰিছে তেতিয়াহ'লে আৰম্ভণিৰ পৰা শেষৰলৈকে এপইণ্টমেণ্ট পোৱাৰ পৰা ভোট ছাকচেছফুলি সম্পাদন কৰি জমা দিয়ালৈকে আপোনাৰ কি কি দায়িত্ব থাকে সেই সকলো কথা এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম। কিন্তু মই কোৱা কথাবোৰ আপোনালোকে এবাৰ হ'লেও ভেৰিফাই কৰি ল'ব প্ৰিচাইডিং হেণ্ডবুকৰ দ্বাৰা, আৰু নহ'লে ইলেকশ্যন কমিশ্যনৰ লেটেষ্ট গাইডলাইন মতে সকলো বস্তু মিলাই চাব। আৰম্ভ কৰোঁ। মই ইয়াত ব্যৱহাৰ কৰা মেটেৰিয়েলটো প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ পৰাই লৈছোঁ। হেণ্ডবুক ফৰ প্ৰিচাইডিং অফিচাৰ 2023 এডিশ্যন 2 আছিল আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দ্বাৰা আছিল। Annexure 9 Chapter 1 Para 1.12 outlines of functions to be performed by presiding officers at various stages. ইয়াৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম আৰম্ভণিৰ পৰা শেষৰলৈকে, আৰু প্ৰতিটো কথাই চুবলৈ চেষ্টা কৰিম যেনেকৈ Annexure 9ত উল্লেখ কৰা আছে। আৰম্ভণিত আহিব অন এপইণ্টমেণ্টৰ দিনা পোৱাৰ পৰা, তাৰপিছত অন দ্য ডে প্ৰিভিয়াছ টু দ্য ডে অফ পোল, ইলেকশ্যন যিদিনাখন আৰম্ভ হ'ব মানে ভোটিং হোৱাৰ আগদিনাখন, অন এৰাইভেল এট দ্য পলিং ষ্টেচন অন দ্য ডে অফ পোল, আৰু যিদিনাখন আপোনালোকে ইলেকশ্যন ডিউটিৰ বাবে গৈ পাব, ডিউৰিং দ্য আৱাৰ্ছ অফ পোল, ইলেকশ্যন চলি থাকোঁতে ভোটিং চলি থাকোঁতে আপোনাৰ কাৰ্য, আফটাৰ দ্য কমপ্লিশ্যন অফ পোল, আপোনাৰ যেতিয়া পলিং কামটো শেষ হৈ যাব, অন এপইণ্টমেণ্ট, তাৰপিছত যেতিয়া আপোনাৰ এপইণ্টমেণ্ট হ'ব তেতিয়া এই সকলো তথ্য। এতিয়া আমি আৰম্ভণিৰ পৰা চেষ্টা কৰোঁ। অন এপইণ্টমেণ্ট পোৱাৰ পিছত আপোনাৰ কি কি কাৰ্য থাকে। When you receive your appointment order, please check up carefully and examine. যেতিয়াই আপুনি প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত এপইণ্টেড হ'ব, সেই এপইণ্টমেণ্ট অৰ্ডাৰত আপুনি এই বস্তুসমূহ কেয়াৰফুলি চাব। নম্বৰ 1 এয়া দিছে দ্য নেম এণ্ড নাম্বাৰ অফ ইয়ৰ পুলিং ষ্টেচন। এয়া একেবাৰে ফাইনেল হ'ব। সেই ফাইনেল নাম আৰু নাম্বাৰ, আপোনাৰ পুলিং ষ্টেচনৰ নাম্বাৰটো এবাৰ ক্ৰছ ভেৰিফাই কৰি ল'ব, এক্সামিন কৰিব। বি দ্য নেম অফ দ্য এছেম্বলি কনষ্টিটুৱেঞ্চি উইদিন উইচ দ্য পলিং ষ্টেচন ইজ ছিটুৱেটেড, আৰু কোনখন সমষ্টিত আপোনাৰ পুলিং ষ্টেচনটো আছে সেয়াও আপুনি এবাৰ চালি জাৰি চাব। চি দ্য একজেক্ট লোকেশ্যন অফ ইয়ৰ পুলিং ষ্টেচন, তাৰপিছত আপোনাৰ পুলিং ষ্টেচনৰ একজেক্ট যিটো লোকেশ্যন সেইটো আপুনি চাই ল'ব। এই তিনিটা কথা আপুনি এপইণ্টমেণ্ট পাওঁতে চাব। এই এপইণ্টমেণ্ট হৈছে ফাইনেল এপইণ্টমেণ্ট। তাৰমানে লেটছে 19 তাৰিখে যদি ইলেকশ্যন আছে, 18 তাৰিখে যদি আপোনালোকে বস্তু পাতি লৈ যাব লাগে, তাৰমানে 17 তাৰিখে আপোনালোকে হয়তো সকলো ইনফৰ্মেশ্যন পাই যাব। আৰু এই ভিডিঅ'টো আপোনালোকে কেতিয়া চাইছে সেইটোৰ ওপৰতো বহুত ডিপেণ্ড কৰিব। যদি এই ভিডিঅ'টো 2024 চনত চাইছে তেতিয়াহ'লে হয়তো কিছুমান বস্তু মিলিব পাৰে ইলেকশ্যন ডেট, কিন্তু যদি 2030ত চাইছে, 40ত চাইছে, 50ত চাইছে তেতিয়াহ'লে বহুত বস্তু নিমিলিবও পাৰে। তেতিয়া হয়তো ইলেকশ্যন কমিশ্যনৰ বহুত নিয়ম বদলিবও পাৰে। ঠিক আছে। তাৰপিছত দিছ ইনফৰমেশ্যন উইল বি ফাউণ্ড ইন ইয়ৰ এপইণ্টমেণ্ট অৰ্ডাৰ। আপোনাৰ এপইণ্টমেণ্ট অৰ্ডাৰতে সকলো তথ্য লাভ কৰিব, যে পুলিং ষ্টেচন নাম্বাৰ লাভ কৰিব, নাম লাভ কৰিব, এছেম্বলি কনষ্টিটুৱেঞ্চি লাভ কৰিব, ক'ত আছে লাভ কৰিব। ইউ মে অলছ' ফাইণ্ড দ্য নেমছ অফ ইয়ৰ পলিং অফিচাৰ্ছ ইন দ্য অৰ্ডাৰ, আৰু আপোনাৰ সহযোগী যিসকল পুলিং বিষয়া থাকিব, ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং, কিছু ক্ষেত্ৰত ফ'ৰ্থ পুলিং, ফিফ্থ পুলিং, তো তেওঁলোকৰ ডিটেইলছ পাব, তেওঁলোকৰ ফোন নম্বৰ পাব। ট্ৰাই টু কণ্টেক্ট দেম এণ্ড কিপ দেয়াৰ ৰেচিডেঞ্চিয়েল এণ্ড অফিচ এড্ৰেছেছ উইথ ইউ এণ্ড গিভ ইয়ৰ ৰেচিডেঞ্চিয়েল এণ্ড অফিচ এড্ৰেছ টু দেম। তাৰপিছত আপোনালোকে তেওঁলোকক আপুনি সেই ব্যক্তিক কণ্টেক্ট কৰিব। আৰু এয়া অকল প্ৰিচাইডিং অফিচাৰে দায়িত্ব নহয়, মই বহুত ভিডিঅ'ত এইটো কথা কৈছোঁ, এয়া হৈছে টিম ৱৰ্ক। প্ৰতিজন অফিচিয়েলেই যিটো জোৰ ইকুৱেল এটা ফ'ৰ্চ
দিব লাগিব বোলে প্ৰিচাইডিং অফিচাৰ আহি পোৱা নাই তেতিয়াহ'লে ফাৰ্ষ্ট পুলিঙৰ দায়িত্ব সেয়া ছেকেণ্ডৰ দায়িত্ব থাৰ্ডৰ দায়িত্ব ফ'ৰ্থৰ দায়িত্ব যে তেওঁ মানে মতা যাওক আৰু যদি থাৰ্ড পুলিং নাই অহা বাকীবোৰে মাতিব লাগে গতিকে টিম ৱৰ্ক গতিকে সেই কথাটো যাতে আপুনি ধ্যানত ৰাখে This information will be found in your appointment order. You may also find the names of your polling officers in the order. Try to contact them and keep their residential and office addresses with you and give your residential and office addresses to them. আৰু যদি সম্ভৱ হ'বই আপোনাৰ যিটো ৰেচিডেঞ্চিয়েল এড্ৰেছ বা অফিচ এড্ৰেছ এই দুটাই শ্বেয়াৰ কৰিব আপুনিও শ্বেয়াৰ কৰিব তেওঁলোকৰ পৰা সেইটো বিষয়ে আপুনি মানে সেই যিটো এড্ৰেছটো লৈ ল'ব Attend as many training classes as you can so that you become fully familiar with the operation of the EVM and VVPAT. Never rely on your memory and past experience as they may betray you. The instructions are being changed considerably from time to time. ইয়াত কৈছে যে আপুনি যিমানবোৰ ট্ৰেইনিং আছিল সকলো ট্ৰেইনিঙতেই যাতে উপস্থিত থাকে আৰু কোনো কাৰণতেই আপোনাৰ বোলে 20 বছৰ এক্সপিৰিয়েঞ্চ আছে 25 বছৰ এক্সপিৰিয়েঞ্চ আছে তেনেকুৱা থাকিব পাৰে নিশ্চয় হয় তো তেনে ক্ষেত্ৰতো আপুনি যাতে আপোনাৰ মেমৰিক লৈ খুব বেছি কনফিডেণ্ট নহয় পাষ্ট এক্সপিৰিয়েঞ্চক লৈ খুব বেছি যাতে অভাৰ কনফিডেণ্ট নহয় কাৰণ সেই বস্তুবোৰে আপোনাক মানে বিশ্বাসঘাতক কৰিবও পাৰে সেইটো কথাটো ইয়াত কৈছে আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ বিভিন্ন যিবোৰ নিৰ্দেশাৱলী থাকে সময়মতে পৰিৱৰ্তন হৈয়ে থাকে গতিকে সেইবাবেও মানে আপুনি লেটেষ্ট ইনফৰমেশ্যনটো ল'ব আৰু যেতিয়াই ট্ৰেইনিং পাতিব তেতিয়া আপুনি যাব Attend এইটো মই ক'লোৱে তাৰপিছত 1.2 ৰিড দ্য ফলোয়িং পেম্পলেট এণ্ড বুকলেটছ ভেৰি কেয়াৰফুলি তাৰপিছত আপুনি হেণ্ডবুক ফৰ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক আপুনি পঢ়িব লাগিব মেনুৱেল অফ EVM এণ্ড VVPAT আৰু EVM কেনেকৈ চলোৱা হয় ইয়াৰ কি নিয়ম আছে সেইবোৰ চাব লেটাৰ অফ দ্য ৰিটাৰ্ণিং অফিচাৰ টু প্ৰিচাইডিং অফিচাৰ্ছ গিভিং ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনছ তাৰপিছত ৰিটাৰ্ণিং অফিচাৰে প্ৰিচাইডিং অফিচাৰলৈ বিভিন্ন গুৰুত্বপূৰ্ণ নিৰ্দেশাৱলী দিয়ে ইনষ্ট্ৰাকশ্যনছ দিয়ে সেইবোৰ আপুনি চাব পঢ়িব জানিবলৈ চেষ্টা কৰিব ডাউট থাকিলে সুধিব 1.3 Familiarize yourself with the item of pulling material আপোনাৰ কমেও মোৰ 100টা ভিতৰতে থাকে টোটেল মই একজেক্ট নাম্বাৰটো ক'ব নোৱাৰোঁ 100টা ভিতৰতে থাকিব পলিং মেটেৰিয়েল সেই সকলো পলিং মেটেৰিয়েলৰ লগত যাতে আপোনাৰ চিনাকি হয় 1.4 Study carefully the manner and the method in which the control unit, balloting units, the control unit closed and seal and VVPAT drop box seal তাৰপিছত কেনেকৈ কণ্ট্ৰল ইউনিট বেলটিং ইউনিট কণ্ট্ৰল ইউনিট খোলা মেলা চিল কৰা VVPAT খালী কৰা এই সকলো যাতে আপুনি অৱগত হৈ থাকে 1.5 ৰিড কেয়াৰফুলি ডিফাৰেণ্ট ফৰ্ম ষ্টেটুটৰী এণ্ড নন ষ্টেটুটৰী তাৰপিছত আপোনাৰ দায়িত্ব হ'ব বিভিন্ন ফৰ্ম থাকে সেই ফৰ্মক আপুনি অধ্যয়ন কৰা ষ্টেটুটৰী নন ষ্টেটুটৰী ফৰ্মৰ বিষয়ে জনা 1.6 Read very carefully the relevant sections of the Representation of the People Act 1950 Representation of the People Act 1950 বিভিন্ন ছেকশ্যনবোৰ পঢ়িব কৈছে আৰু 1951ৰ Annexure 1ত যিবোৰ দিয়া আছে প্ৰিচাইডিঙৰ হেণ্ডবুকত and relevant rules under the conduct of election rules 1961 given in Annexure 2 if you have any doubt approach your returning officer and get your doubt clarified never be in a confused mind তাৰপিছত কৈছে যে আপোনাৰ যিকোনো শংকা নাথাকক কিয় লগালগ আপুনি ৰিটাৰ্ণিং অফিচাৰৰ লগত সেইটো ক্লিয়াৰ কৰক আৰু কেতিয়াও কনফিউজ মাইণ্ড এটা লৈ ইলেকশ্যন ডিউটিত নাযাব 2 নম্বৰ 1 নম্বৰ আমি সকলো কথা গম পালোঁ এপইণ্টমেণ্টৰ বিষয়ে 2 নম্বৰ আমি গম পাম অন দ্য ডে প্ৰিভিয়াছ টু দ্য ডে অফ পোল তো একচুৱেল ভোটিং হোৱাৰ আগদিনাখন আপোনাৰ কি কাম থাকিব 2.1 On the day previous to the day of poll, you will be asked to collect the polling materials for use at the polling station. Please ensure that. So, আপোনাক মেইন ইলেকশ্যনৰ আগদিনাখন ইলেকশ্যন মেটেৰিয়েলসমূহ
গেডাৰ কৰিবলৈ ক'ব গতিকে সেই দায়িত্বটো আপুনি সুচাৰুৰূপে পালন কৰিব লাগিব যেনে দ্য কণ্ট্ৰল ইউনিট এণ্ড বেলটিং ইউনিটছ এণ্ড VVPAT given to you pertain to your polling station match all unit IDs written on the text with the metallic plate/barcode on the back side of the unit তাৰপিছত কৈছে আপোনাক দিয়া যাব EVM য'ত থাকিব CU BU VVPAT তাত যিবোৰ এড্ৰেছ টেগ লাগি থাকিব সেই এড্ৰেছ টেগ হ'ব আপুনি পৰীক্ষা কৰি চাব লাগিব যে এইটো আপোনাৰ কাৰণে হয়নে নহয় ঠিক আছে আৰু তাত থকা চিৰিয়েল নাম্বাৰ তাত থকা অন্যান্য যিবোৰ তথ্য সেই তথ্যসমূহ মেচিনৰ লগত মিলিছেনে নাই কাৰণ আপুনি CUটো এবাৰ খুলি চাব পাৰে তাত যিটো মানে দেখুৱাইছে চিৰিয়েল নাম্বাৰ সেই লগত মিলিছে নাই সেইটো কিন্তু আপুনি ভেৰিফাই কৰিব লাগিব তাৰ লগত অন্যান্য মেটালিক প্লেট বাৰকোড এইবোৰ আপুনি ভালকৈ চালি জাৰি চাব যাতে কেতিয়াবা এনেকুৱা হ'ব পাৰে খুব কম ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰেষ্ট কেতিয়াবা হৈ যায় অন্যান্য পলিং ষ্টেচনৰ কাৰণে থোৱা বস্তুত মানে আৰু বেলেগ এটা পলিং ষ্টেচনৰ তাত মানে টেগটো লগাই দিয়ে সেইটো যাতে নহয় B the candidate set section of control unit is duly sealed and address tag is firmly attached thereto তাৰপিছত কৈছে কেণ্ডিডেট যেটো সেট সেকশন থাকে কন্ট্ৰল ইউনিটৰ CUৰ বেটাৰীৰ কাষতে লাগি থাকে মানে ওপৰত ডিসপ্লেটো তলত হেটো যাতে ভালকে সিল কৰা আছে এড্ৰেছ টেগ যাতে তাত খুব ভালকে এটাচ কৰা আছে হেয়া চোৱাৰো আপোনাৰে দায়িত্ব হেটো আপুনি চাব তাৰপিছত Number C, the battery in the control unit is fully operational. তাৰপিছত CU থকা যিটো বেটাৰী পাব সেই বেটাৰীটো যাতে সম্পূৰ্ণৰূপে মানে কাৰ্য কৰি আছে হেটো সব আপোনাৰ দায়িত্ব D, the balloting unit by units has been duly sealed and address tags are firmly attached both at the top and bottom right portion. তাৰপিছত কৈছে BU যিটো আপুনি বিউটো যেটো আপুনি পাব হেটো যাতে সিল কৰা আছে এড্ৰেছ টেগ যাতে লগা আছে ওপৰ বা তলৰলৈকে হেটো সব আপোনাৰ দায়িত্ব নম্বৰ E the appropriate ballot paper has been affixed on each balloting unit and is properly aligned under the ballot paper screen তাৰপিছত ballot paper যেটো থাকিব হেটো যাতে মানে খুব ধুনিয়াকে এফিক্স কৰা আছে ভালকে যদি মানে হেটো সেটিং কৰা আছে হেটো আপুনি চাব যাতে খেলিমেলি নহয় যদি বলে যিটো বেলট হেটো মানে এ ফালে নগৈ বি ফালে যদি গৈ আছে বি টু বলে সি ফালে গৈ আছে ডি টু বলে এ ফালে হেটো যাতে নহয় সেই কাৰণে আপুনি হেটো চাই লব মানে ক্যান্ডিডেটৰ নামৰ যিটো বাটন হেটো যাতে পুনাকে মানে পুন হৈ থাকে Number F, the slide thumb wheel switch has been set to the appropriate position in each balloting unit. Aru balloting unitor jetu slide but thumb wheel thake. Hetu jeta bhalke mane position kara thake 1 2 je thake 1 e thakiba amar গতিকে হেটো আপুনি চাই লব নম্বৰ G হয়তো simultaneous election হলে 2 3 হ'ব পাৰে হেটো ক'ব নোৱাৰি নম্বৰ G all the items of polling materials mentioned in annex 3 have been supplied in a required quantity তাৰপিছত polling materialৰ বিষয়ে annex 3 দিয়া আছে presiding officer handbookত হেটো আপুনি ভালকে চাই লব আৰু তাত থকা লিষ্টত মানে যিবোৰ লিষ্টত তাত তথ্য আছে হে সকলো বস্তু যাতে আপুনি পাইছে হেটো কিন্তু ভেৰিফাই কৰিব নম্বৰ H check the serial numbers of paper seal তাৰপিছত paper seal আপুনি পাব green paper seal যেটো পাব তাৰ serial numberটো এবাৰ চেক কৰি লব যাতে মিলিছে নে নাই নম্বৰ I check the electoral roll to ensure that তাৰপিছত আপুনি electoral roll টো চাব লাগিব যাতে the copies of the integrated roll are given যাতে আপুনি integrated roll copy টো পায় number 2 the part number of the roll is as per the polling station assigned to the presiding officer আৰু আপোনাৰ polling stationer বাবে যাতে হে roll টো হয় electoral roll to hoy hetu apuni ensure koribo number 3 page numbers in the working copies of the roll are given serially tarpsot jitu page number dia thakibo working copy of the electoral roll hetu jate mili thake hetu swaru apunare daityo number 4 the printed serial numbers of voters are corrected and no new numbers are substituted for them
তাৰপিছত যাতে যিটো প্ৰিণ্টেড চিৰিয়েল নাম্বাৰ থাকিব সেইটো যাতে শুদ্ধ হয় সেইটো চাব, নতুন নাম্বাৰ যাতে তাত মানে ভৰাই দিয়া নাযায় বা মানে ভুলকৈ নিলিখে সেইটো চোৱা আপোনাৰ দায়িত্ব। যে চেক দ্য কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ গিভেন টু ইউ, দ্য নেমছ, ফটোজ এণ্ড চিম্বলছ অফ দ্য কেণ্ডিডেটছ গিভেন ইন দ্য লিষ্ট মাষ্ট টেলি এণ্ড শুড বি ইন দ্য ছেম চিৰিয়েল অৰ্ডাৰ ইন উইচ দে এপিয়াৰ ইন দ্য বেলট পেপাৰ অন দ্য বেলটিং ইউনিট। অলছ' চেক ইফ ইউ হেভ ৰিচিভড দ্য ফলোয়িং লিষ্ট। তাৰপিছত কৈছে কণ্টেষ্টিং কেণ্ডিডেট যিটো হ'ব সেই লিষ্টটো আপুনি চাব, তেওঁলোকৰ নাম, তেওঁলোকৰ ফটো, তেওঁলোকৰ চিম্বলটো যাতে মিলিছে নে নাই, চিৰিয়েল অৰ্ডাৰত আছে নে নাই, বেলট পেপাৰ মতে মিলিছে নে নাই, বেলটিং ইউনিটৰ মতে হৈছে নে নাই, সকলো তথ্য আপুনি চাব। যেনে ন'টিছ অন এৰিয়া ডেলিনেটিং পলিং ষ্টেচন, পলিং ষ্টেচনৰ আণ্ডাৰত পলিং ষ্টেচনৰ নাম উল্লেখ কৰি তাত যাতে মানে কি কি নিয়ম নীতি থাকে ভোট কৰাৰ সেইবোৰ যাতে আপুনি এটা ন'টিছ পায় সেইটো চাব। তাৰপিছত AIS আৰু CSV লিষ্ট যাতে মানে তাৰো সেই লিষ্টটো যাতে পায় আপুনি সেইটো ভেৰিফাই কৰি ল'ব। Check that the field of indelible ink supplied to you contains sufficient quantity of indelible ink and that its cap is perfectly sealed. If not, reseal the cap with candles as wax. তাৰপিছত যিটো ইনডেলিবল ইংক পাব, চিয়াহী পাব, সেই চিয়াহীৰ যাতে মানে মুখনিটো সেইটো যাতে খুব টাইটকৈ চিলিং হৈ থাকে সেইটো চাব, যদি চিল নাই হোৱা ভালকৈ চিল কৰি ল'ব। Check the arrow cross mark rubber stamp and your brass seals. Ensure that the arrow cross mark rubber stamp has seals affixed on both the sides and that the stamp patch is not dry. If your polling station is proposed to be located in a temporary structure, obtain iron box of sufficient dimensions to store your election papers. তাৰপিছত ইয়াত আৰু এটা কথা কৈছে, সেয়া হৈছে এৰ' ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প আপুনি পাব আৰু ব্ৰাছ চিল পাব, ঠিক আছে। সেইটো ভালকৈ চেক কৰি ল'ব যাতে মানে ৱৰ্কিং কণ্ডিশ্যনত থাকে। আৰু এৰ' ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প সেইটো যাতে বোথ ছাইডে চিল থাকে সেইটো চাব। আৰু ষ্টেম্প পেড যিটো পাব সেয়া যাতে শুকাই নাথাকে সেইটো চাব। আৰু আপোনাৰ যদি পলিং ষ্টেচনটো বোলে টেম্পৰেৰী ষ্ট্ৰাকচাৰ হয়, টেম্পৰেৰী জেগাত সেইটো মানে ৰখা হৈছে, তেতিয়াহ'লে যাতে মানে ছাফিচিয়েণ্ট মানে আপুনি বক্স আইৰণ বক্সটো ভৰাবলৈ যাতে ছাফিচিয়েণ্ট মানে পায় আৰু স্পেচ, সেইটো আপুনি ঠিক কৰি ল'ব, ঠিক আছে। Number M, if you have any doubt about your movement program, route to be followed to reach the polling station, get them cleared and make sure of the time, the place of departure and mode of transport for reaching the polling station. তাৰপিছত কৈছে যদি আপোনাৰ কোনো ধৰণৰ শংকা থাকে, ডাউট থাকে যে মানে আপোনাৰ পলিং ষ্টেচনটো ক'ত আছে, কেতিয়া যাব লাগে, কেতিয়া গৈ পাব, কেনেকৈ যাব, সেই সকলো তথ্য কিন্তু আপুনি যোৱাৰ আগত ক্লিয়াৰ কৰি ল'ব সময়মতে যাতে আপুনি গৈ পায়। তো নিয়মমতেতো 4টা বজাৰ মানে লগে লগে গৈ পাবগৈ লাগে, কিন্তু যদি বোলে 2 ঘণ্টা লাগে তেতিয়াতো উপায় নাই। আৰু কেনেকৈ যাব লাগে কি কথা সেয়া আপোনাক ছেক্টৰে কৈ দিয়ে, তথাপিও এইটো আপুনি মানে এবাৰ যাতে ক্লিয়াৰ কৰি লয়। 2.2a, use the dedicated vehicle provided to you and your team for reaching the polling station. তাৰপিছত কৈছে আপোনাক যিটো গাড়ী দিয়া হ'ব সেইটো গাড়ীয়ে ব্যৱহাৰ কৰিব, এনে নহয় যে আপোনাৰ প্ৰাইভেট গাড়ী আছে সেইটোত গৈছে সেইটো আপুনি নকৰিব। reach your polling station latest by 4 PM on the day previous to the day of poll and ensure that. তাৰপিছত আপুনি যিদিনাখন বস্তু পাতি ল'ব সেইদিনাখন বস্তু পাতি লৈ 4টা বজালৈকে গৈ পাই যাব লাগে বুলি ইয়াত কৈছে। There is enough space for the voters to wait outside the polling station and for separate queues for male and female voters. তাৰপিছত আপুনি তাত গৈ এইটো মানে থিৰাং কৰিব যে পুৰুষ আৰু মহিলা ভোটাৰৰ লাইনৰ কাৰণে যাতে ছাফিচিয়েণ্ট জেগা আছে সেইটো চাব। There are separate passages for entry and exit of voters. ভোটাৰে যাতে এণ্ট্ৰি এটাত কৰে এক্সিট আনটোত কৰে সেইটো যাতে জেগা থাকে সেইটো চাব। 3, a notice showing the polling area and details about voters is prominently displayed. তাৰপিছত পুলিং এৰিয়াৰ বিষয়ে, ভোটাৰ্ছৰ বিষয়ে, ইলেকশ্যনৰ অন্যান্য ৰেলিভেণ্ট তথ্যৰ বিষয়ে যাতে আপুনি ডিছপ্লে কৰে সেইটো মানে নটিচ যাতে বাহিৰত দি থয়
ছবিয়ে দেখাকে সেইটো কৰিব দ্য কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেট ইজ প্ৰমিনেণ্টলি ডিছপ্লেড তাৰপিছত যিসকলে ইলেকশ্যন খেলিছে কণ্টেষ্টিং কেণ্ডিডেট তেওঁলোকৰ লিষ্টটো যাতে মানে আপুনি বাহিৰত মানে ধুনীয়াকৈ মাৰি থয় ৰাইজৰ বাবে See, appoint persons whom you will require to assist in identifying the voters, including female assistant. তো কেতিয়াবা এনেকুৱা হ'ব পাৰে যে ফিমেল ভোটাৰ বহুত বেছি তো তেনে ক্ষেত্ৰত প্ৰিচাইডিং অফিচাৰে মহিলা এজন এছিষ্টেণ্ট তেওঁ মানে নিযুক্তি কৰিব পাৰে যাতে মানে সেই মানে লেডিজনীয়ে ফিমেল ভোটাৰক আইডেণ্টিফাই কৰিবলৈ সহায় কৰে সেইটো কৰিব যদি প্ৰয়োজন হয় ডিচাইড দ্য প্লেচ ৱেৰ your polling officers and polling agents of the candidates will sit and the control unit of the voting machine will be placed তাৰপিছত কোনটো জেগাত polling officer থাকিব polling agent থাকিব candidate তাৰপিছত CU বহাব ভোটিং মেচিন বহাব সেই সকলো বস্তু আপুনি ঠিক কৰি ল'ব remove any photograph of any leader belonging to any political party hung in the polling station or cover them fully আৰু কেনেবাকৈ যদি সেই ইলেকশ্যন খেলা কেণ্ডিডেটৰ বা পাৰ্টি চিম্বল বা তেওঁলোকৰ ফটো যদি আপোনাৰ ইলেকশ্যন মানে পুলিং ষ্টেচনৰ ভিতৰত থাকে তেতিয়াহ'লে সেইটো আপুনি উলিয়াই পেলাব লাগিব ফালি পেলাব লাগিব 2.3 দ্য ভোটিং মেচিন ভিভিপেট এণ্ড দ্য পলিং মেটেৰিয়েলছ এণ্ট্ৰাষ্টেড টু ইউ শুড ৰিমেইন ইন ইয়ৰ কাষ্টাডি থ্ৰু আউট আৰু কৈছে ভোটিং মেচিন ভিভিপেট পুলিং মেটেৰিয়েল এই সকলো বস্তু আপোনাৰ দায়িত্বতে দিয়া হৈছে আৰু আপুনিয়ে ইয়াৰ কাষ্টাডিত থাকিব till the poll is completed যেতিয়ালৈকে মানে ইলেকশ্যন প্ৰচেছটো শেষ হৈ নাযায় and the voting machine VVPAT and the materials are handed over back by you আৰু আপোনাৰে এয়া দায়িত্ব হ'ব যে আপুনি কলমে এই বস্তুকেইটা আকৌ ঘূৰাই দিয়ে জমা কৰে either you or one of the polling officers selected by you should remain in the polling station in charge of the voting machine হয়তো আপুনি নহ'লে কোনো এজন polling officer এয়া দায়িত্ব হ'ব তেওঁ যাতে polling ষ্টেচনৰ ভোটিং মেচিনৰ তেওঁ যাতে ইনচাৰ্জ হৈ থাকে তেওঁ যাতে তাক চাই থাকে ভিভিপেট এণ্ড পলিং মেটেৰিয়েলছ ফ্ৰম দ্য মোমেণ্ট ইউ এৰাইভ দেৰ যেতিয়াই মানে আপুনি গৈ পায় তেতিয়া মানে আপুনি নিয়াৰ পৰা খুব সাৱধানে নিব বুকুত সাৱটি নিব ভিভিপেট নহ'লে মানে বেয়া হৈ যোৱাৰ চান্স বহুত বেছি খাল বাম তাৰমানে এনেকৈ ৰাস্তা বেয়া ঠাক ঠুক হৈ মানে বৰ দিগদাৰ হৈ যায় দ্য ভোটিং মেচিন ভিভিপেট এণ্ড পলিং মেটেৰিয়েলছ শুড নট বি লেফ্ট ইন দ্য কাষ্টাডি অফ দ্য পুলিচ গাৰ্ড on duty at the polling station or any person other than yourself or a polling officer selected by you আৰু কোনো কাৰণতেই ভিভিপেট হওক পলিং মেটেৰিয়েল হওক ভোটিং মেচিন হওক এইবোৰ যিবোৰ বস্তু আছে এইবোৰ যাতে আপুনি আপোনাৰ লগত পুলিচো দিয়ে মেল ফিমেল দিয়ে প্ৰায় আৰু CRPFও দিয়ে গতিকে তেওঁলোকক যাতে আপুনি দায়িত্বটো দি নিদিয়ে যে এইটো চাব দেই বুলি সেইটো একদম নকৰিব এইটো আপোনাৰে হয় আৰু সেইবাবে আপুনি এইটো কৰিব আৰু অন্যান্য ব্যক্তিকো নিদিব বোলে মোৰ চিনাকি BLক দি দিওঁ গাঁওবুঢ়াক দি দিওঁ অন্যান্য ব্যক্তিক দি দিওঁ পুলিং এজেণ্টক দি দিওঁ সেইটো একদম নকৰিব সেইটো আপোনাক দিছে আপুনি নহ'লে আপোনাৰ পুলিং অফিচাৰসকল সিমানে কথা তাৰপিছত 3 নম্বৰ আহিল অন এৰাইভেল এট দ্য পলিং ষ্টেচন অন দ্য ডে অফ পল এতিয়া পুলিং ষ্টেচনত আহি পোৱাৰ পিছত আপুনি মানে যিদিনাখন ভোটিং হ'ব তেতিয়া কি কৰিব এনচিয়ৰ ডেট ইউ এণ্ড আদাৰ মেম্বাৰ্ছ অফ ইয়ৰ পলিং পাৰ্টি ৰিচ দ্য পলিং ষ্টেচন অন দ্য ডে প্ৰিভিয়াছ টু দ্য ডেট অফ পল অন ৰিচিট চেক দ্য ভোটিং মেচিন এণ্ড দ্য পলিং মেটেৰিয়েল তো আপুনি তাত গৈ পায় যিদিনাখন মানে গৈ পাব আগদিনাখন আৰু একচুৱেল ভোট হোৱাৰ আগদিনাখন সকলো বস্তু পুনৰ এবাৰ চেক কৰি ল'ব আৰু যাতে আপোনাৰ পুলিং মেটেৰিয়েলসমূহ যাতে মানে মিচিং হৈ নাথাকে সেয়া চাব তাৰ বাহিৰে নেক্সট আপোনাৰ কাম হ'ব যে আপুনি কোনো কাৰণতেই কোনো পুলিং অফিচাৰক বিনা কাৰণত অলে তলে যাবলৈ নক'ব নহ'লে হয়তো দিগদাৰ হ'ব পাৰে check up the appointment letters of polling agents and explain to them provisions of section 128 of the RP Act
1951, assign them seats and issue them entry passes for their movements. Read out the declaration as referred in 2 in chapter 4. তাৰপিছত কৈছে polling agent সকলৰ appointment letter আপুনি চেক কৰিব আৰু তেওঁলোকক এয়াও মানে ব্যাখ্যা কৰি দিব যে কি কাৰণত তেওঁলোক polling agent হৈছে, তেওঁলোকৰ কি কি দায়িত্ব থাকিব, কি কি নিয়ম থাকিব, আৰু আপুনি তেওঁলোকক এন্ট্ৰি পাছো ইস্যু কৰিব লাগিব। তেওঁলোকৰ বাবে নিজা যিটো চিট থাকিব সেয়া তেওঁলোকক দেখাই দিব আৰু তেওঁলোকৰ বাবে ডিক্লেৰেশ্যন যিটো চেপ্টাৰ 4 আছে ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951 সেইটো পঢ়ি শুনাই দিব। মেক এৰেঞ্জমেণ্টছ টু এপইণ্ট এ পলিং অফিচাৰ ইফ এনি ওৱান ফ্ৰম ইয়ৰ পাৰ্টি হেজ নট টাৰ্ণ আপ। আৰু কৈছে যে পুলিং অফিচাৰৰ এইটো দায়িত্ব হ'ব যে কোনো কাৰণত বোলে পুলিং পাৰ্টি মেক এৰেঞ্জমেণ্ট টু এপইণ্ট মানে পুলিং অফিচাৰ আপোনাৰ জেতাই নিদিয়ক একৰ্ডিং টু ECI গাইডলাইন, সেই গাইডলাইন মানে যিটো দিয়া হৈছে তাৰে ভিতৰত বোলে এজন নাহিল বা দুজন নাহিল, তেতিয়া এইটো আপোনাৰ দায়িত্ব হ'ব যে মানে নতুন পুলিং অফিচাৰক নিযুক্তি দিয়া বা আপুনি সেইটো কণ্টেক্ট কৰা যে কাক দিব কি কথা সেইটো আৰু জনোৱা। Start setting up the voting machine and VVPAT for conduct of mock poll 90 minutes before the time fixed for commencement of poll. Actual মানে voting হোৱা আগৰ 90 মিনিটৰ আগত mock poll to কৰিব লাগে, তাৰ কাৰণে আপোনালোকে setting কৰিব। After the mock poll, clear the data of mock poll in the control unit and remove paper slips from VVPAT drop box before sealing the control unit and VVPAT. Prepare the mock poll certificate after taking signature of the polling agents present at the polling station. Also report the absence of all polling agents or presence of only one polling agent during mock poll to the RO. আৰু mock pollৰ পিছত আপুনি মেচিনৰ পৰা যিবোৰ তথ্য আছে সেইবোৰ উৰাব লাগিব CRCT কৰি, তাৰপিছত আপুনি সেয়া আৰক জনাব লাগিব যে এইটো হৈ গ'ল বুলি। ছিগনেচাৰ ল'ব পুলিং এজেণ্টসকলৰ, তাৰপিছত চিলিং কৰিব, মক পল চাৰ্টিফিকেট প্ৰস্তুত কৰিব, সেয়া আপোনাৰ কাম। ফিক্স দ্য গ্ৰীণ পেপাৰ চিল এণ্ড ক্ল'জ এণ্ড চিল দ্য ৰিজাল্ট ছেকশ্যন অফ দ্য কণ্ট্ৰল ইউনিট, চিল VVPAT ড্ৰপ বক্স, তাৰপিছত গ্ৰীণ পেপাৰ চিল লগাব, তাৰপিছত চিলিং কৰিব, ক্ল'জ কৰিব কণ্ট্ৰল ইউনিটটোক আৰু VVPATৰ ড্ৰপ বক্সটো চিল কৰিব। Place the field of indelible ink in such a way that the ink does not spill out. তাৰপিছত যাতে কোনো কাৰণতেই ইনডেলিবল ইংকৰ পৰা যাতে চিয়াহী লিক নহয় সেইটো চোৱা আপোনাৰে দায়িত্ব। ডিউৰিং দ্য আৱাৰ্ছ অফ পোল, তাৰপিছত লাষ্ট আহিল আমাৰ ডিউৰিং দ্য আৱাৰ্ছ অফ পোল মানে যেতিয়া বোলে ইলেকশ্যন চলি আছে, ভোটিং চলি আছে। 4.1 ensure that the polling starts sharp at the appointed time. তাৰপিছত আপোনাৰ সেইদিনাখনৰ প্ৰথম কামটোৱে হ'ব যাতে যেটা বজাত ইলেকশ্যন ষ্টাৰ্ট কৰিবলৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই গাইডলাইন দিছে সেইটো আপুনি ফ'ল' কৰা। 7টাত ক'লে 7টাত, 6টাত ক'লে 6টাত, 8টাত ক'লে 8টাত sharp. Even if all formalities have not been completed, admit some voters in the polling station at the appointed time. বোলে কিবা কাৰণত আপোনাৰ মানে কামটো আৰম্ভ হোৱা নাই, মানে কামটো কমপ্লিট হোৱা নাই, তথাপিও মানে ফৰ্মেলিটিজৰ বাবে 2-3জনমান ভোটাৰক ভিতৰত ভৰাই দিব যাতে মানুহে এইটো গম পায় যে কামটো চলি আছে বা কামটো হ'ব আৰু এতিয়া সেইটো কৰিবই লাগিব। লাগিলে আপোনাৰ কাম বোলে 2টামান বাচি আছে বা চিলিংটো কৰি হোৱা নাই তেতিয়া। 4.2 while poll is in progress, unusual complex cases likely to crop up. Deal with them yourself, leaving the polling officers to carry on their normal duties. Such cases will be. আৰু এটা কথা, যেতিয়া বোলে পুলিং চলি আছে মানে ভোটিং চলি আছে তেতিয়া বিভিন্ন ধৰণৰ মানে বৰ জটিল সমস্যা দেখা দিব পাৰে, সেই তেনেধৰণৰ সমস্যা ঠিক কৰা দায়িত্ব আপোনাৰে। আৰু যাতে আপুনি সেইটো সময়ত অন্যান্য পলিং অফিচাৰবোৰক তেওঁলোকৰ যিবোৰ দায়িত্ব থাকে সেইবোৰ যাতে তেওঁলোকে কৰি থাকে সেইটো আপুনি চাব আৰু মানে সেইটো এৰি দিব তেওঁলোকক, আৰু বাকী কামটো কৰা আপোনাৰ দায়িত্ব হ'ব। যেনে চেলেঞ্জ টু এ ভোটাৰ চেপ্টাৰ 4 মতে
Voting by minor, Chapter 4. Voting by blind or informed voter, Chapter 5. Voters deciding not to vote, Chapter 5. Tendered voters votes, Chapter 5. Breach of secrecy of voting, Chapter 5. Disorderly conduct at the booth and removal of disorderly person, Chapter 4. Adjournment of poll because of riot or any other cause, Chapter 6. Complaint about particulars printed on VVPAT paper slip, Chapter 4. গতিকে এনেকুৱা যদি কিবা বিপৰীত পৰিস্থিতি যদি সৃষ্টি হয় সেই পৰিস্থিতিক মানে মোকাবিলা কৰা দায়িত্বটো প্ৰিচাইডিং অফিচাৰ হয় কাৰণ আনফালে বাকী যিসকল পলিং অফিচাৰ থাকিব তেওঁলোকে তেওঁলোকৰ কাম কৰি থাকিব লাগিব ঠিক আছে এইটো আপুনি কৰিব লাগিব 4.3 collects statistical information for compilation of item 19 of your diary regarding polling every 2 hours. Also collect information about the electors who have voted you using Braille ballot. তাৰপিছত item 19 to যিটো আছে প্ৰিচাইডিং অফিচাৰ ডায়েৰী তাত মানে প্ৰতি 2 ঘণ্টাৰ মূৰে মূৰে আপুনি বিভিন্ন ধৰণৰ ভোটিং পাৰ্চেণ্টেজবোৰ দিব লাগে হেতু যাতে আপুনি দি থাকে আৰু কোনোবাই যদি ব্ৰেলি বেলট দি ভোট দিছে তাৰ বিষয়ে আপুনি তাত ভৰাব লাগিব ক্লোজ দ্য পোল এট দ্য এপইণ্টেড আৱাৰ ইভেন ইফ ইট হেজ ষ্টাৰ্টেড লেট আৰু যদিও বোলে ভোটটো আৰম্ভ হোৱা দেৰি হৈ গ'ল 7টাত আৰম্ভ হ'ব লাগে মেচিন বেয়া হৈ গ'ল 9টাত হৈছে তথাপিও 4টাত যদি বোলে ভোটটো বন্ধ কৰিব দিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেতিয়া আপুনি বন্ধ কৰিবই লাগিব বেলেগ ৰাস্তা নাই আপুনি বোলে হেতু সময়ৰ লৈকে বোলে ইমানজন মানুহ আছে ৰৈ আছে তেওঁলোকক ভোটাৰ স্লিপ বিলাই আপুনি বাৰু তেওঁলোকক সেপাৰেট কৰি দিব পাৰে কিন্তু নতুন মানুহ আপুনি ল'ব নোৱাৰে আৰু গিভ স্লিপছ উইথ ইয়াৰ চিগনেচাৰ টু দ'জ পাৰ্চনছ হু আৰ ইন দ্য কিউ এট দিছ আৱাৰ এনচিয়ৰ ডেট ন' এডিশ্যনেল নতুন মানুহ যাতে নাহে পাৰ্চন জইনছ দ্য কিউ আফটাৰ দ্য এপইণ্টেড আৱাৰ সেইটো আপুনি মনত ৰাখিব নম্বৰ 5 হৈছে আফটাৰ দ্য কমপ্লিশ্যন অফ পোল যেতিয়া বোলে ইলেকশ্যন বা ভোটিং শেষ হৈ গ'ল তাৰপিছত কি কৰিব 5.1 ক্ল'জ এণ্ড চিল দ্য ভোটিং মেচিন এণ্ড দ্য ভিভিপেট ইলেকশ্যন মানে ভোটিং প্ৰচেছটো শেষ হোৱাৰ লগে লগে আৰম্ভণিৰ কামটো হ'ব আপুনি ক্লোজ কৰি লগে লগে তাক চিলিং কৰা মানে মেচিনবোৰক এজ পাৰ ইনষ্ট্ৰাকশ্যন গিভেন ইন চেপ্টাৰ 7ৰ মতে এছাৰ্টেইন দ্য নাম্বাৰ অফ ফিমেল ভোটাৰ্ছ হু হেভ ভোটেড এলং উইথ পাৰ্চনছ হু হেভ ভোটেড উইথাউট এপিক এণ্ড উইথ অল্টাৰনেট ডকুমেণ্ট এণ্ড হু হেভ ভোটেড উইথ ব্ৰেইলি এণ্ড ইলেক্টৰ্ছ হু হেভ টাৰ্ণ আপ টু ভোট ফ্ৰম এছ ডি লিষ্ট তাৰপিছত মহিলা কিমান ভোটাৰ আহিল সেইটো আপুনি তাৰ মানে বিৱৰণ আপুনি থ'ব লাগিব কিমানজন ভোটাৰে এপিকৰ অবিহনে ভোট দিছিল আৰু অন্যান্য অল্টাৰনেট ডকুমেণ্ট সহায় লৈছিল ব্ৰেইলি কিমানে ব্যৱহাৰ কৰিছিল কিমানজন ভোটাৰ এছ ডি লিষ্টৰ পৰা আহিছিল সেই সকলো তথ্য কিন্তু আপুনি থ'ব লাগিব 5.3 complete form 17C account of votes recorded and paper seal account furnished to every polling agent present at the poll at the close of the poll and attested true copy of form 17C after obtaining from him a receipt for it on the declaration from referred to in the chapter 7 then complete the declaration in other respect তাৰপিছত ফৰ্ম 17C যাক একাউণ্ট অফ ভোটছ ৰেকৰ্ডেড এণ্ড পেপাৰ চিল একাউণ্ট বুলি কোৱা হয় সেইটো আপুনি প্ৰত্যেক পাৰ্টিৰ পলিং এজেণ্টক দিব লাগিব সেইটো আপোনাৰ দায়িত্ব আপুনি সেইটো দিব তাৰপিছত কৈছে তেওঁলোকৰ পৰা ৰিচিট ল'ব আৰু ডিক্লেৰেশ্যন ফৰ্ম যদি কিবা আছে সেইটো ল'ব আৰু তেওঁ বাকি আপুনি কামটো নিজৰ কৰিব 5.4 কমপ্লিট ইয়ৰ প্ৰিচাইডিং অফিচাৰ ডায়েৰী বহুত ডাঙৰ দীঘল তাত মানে বাৰে বাৰে ডিটেইলছসমূহ ভৰাই থাকিব লাগে সেইটো আপুনি কমপ্লিট কৰিব চিল অল ইলেকশ্যন পেপাৰ্ছ এজ পাৰ ইনষ্ট্ৰাকশ্যন ইন চেপ্টাৰ 7 ইলেকশ্যন পেপাৰ যিবোৰ থাকে মানে সেইবোৰ সব চিল কৰিব চেপ্টাৰ 7ৰ মতে ফলো দ্য প্ৰগ্ৰাম অফ ৰিটাৰ্ণ জাৰ্ণি টু দ্য কালেকশ্যন চেণ্টাৰ ফৰ ডেপজিটিং দ্য চিল্ড ভোটিং মেচিন ভিভিপেট এণ্ড চিল পেকেট অফ ইলেকশ্যন পেপাৰ্ছ ইট ইজ ইয়ৰ পাৰ্চনেল ৰেছপনচিবিলিটি টু ডেলিভাৰ দ্য ভোটিং মেচিন ভিভিপেট এণ্ড আদাৰ পেকেটছ এট দ্য কালেকশ্যন চেণ্টাৰ ইনটেক্ট এণ্ড অবটেইন এ ৰিচিট তাৰপিছত আপোনাৰ একেবাৰে লাষ্টৰ দায়িত্ব হ'ব বোলে সব অ'কে হৈ গ'ল এতিয়া বস্তু পাতি বান্ধি ডাইৰেক্ট জমা দিবলৈ যোৱা
আপোনাৰ কাম শেষ হৈ গ'ল, জমা দিবলৈ যোৱা, ডেপজিট কাউণ্টাৰলৈ যোৱা, আৰু সেইটো সময়ত আপোনাৰ এয়া আপোনাৰ মানে ব্যক্তিগত এটা দায়িত্ব হ'ব যাতে আপুনি সকলো বস্তু সুকলমে তাত জমা দিয়ে আৰু তাৰ পৰা এটা ৰিচিট লাভ কৰে। এই কামকেইটা কিন্তু আপুনি কৰিবই লাগিব, বেলেগ ৰাস্তা নাই। গতিকে এপইণ্টমেণ্ট পোৱাৰ পৰা মানে আপোনাৰ এপইণ্টমেণ্ট শেষ হোৱালৈকে আৰু সম্পূৰ্ণ কথা মই এই ভিডিঅ'টোৰ দ্বাৰা ক'বলৈ চেষ্টা কৰিলোঁ। যদি ক'ৰবাত কিবা ভুলকৈ ক'লোঁ, হয়তো শ্লিপ অফ দ্য টাং ভুল হৈ যাব পাৰে, মোৰ অজ্ঞানতাৰ বাবেও কিছু কথা ভুলকৈ ক'ব পাৰোঁ, মানুহ মাত্ৰে ভুল। গতিকে সেইবোৰ আপুনি সেইকাৰণে মানে ভেৰিফাই কৰি ল'ব। মই কোৱাটোকে শুদ্ধ বুলি নাভাবিব আৰু সদায় ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতেই চলিব। ধন্যবাদ।